Good evening, friends. So, আজি আমি আমাৰ বাজেটখন পঢ়িম যোনটো 2023-24 বাজেট হয় ইটছ এন অল্ড টপিক বাট এজ এক্সাম ইজ কামিং soon so it is important to revise everything so আজি আমি বাজেটটো ৰিভাইজ কৰিম চ' বাজেট ষ্টাৰ্ট কৰাৰ আগতে বাজেট ৰিলেটেড কিছুমান টাৰ্মছ আছে আৰু তাৰ আগতে আমি আমাৰ অসমখনৰ যোনটো বাজেট আছে তাৰ হাইলাইটছবোৰ চাই লওঁ এবাৰ So, most important highlight is this budget is a tax-free capital incentive budget. যোনটো budget হয় এইটো tax-free capital intensive budget হয়. The budget is a tax-free capital intensive budget. Key points are যোনবোৰ key points ত focus কৰিছে এইখন বাজেটত সেইটো হয় infrastructure, social sectors, climate change, adoption strategies and entrepreneurship. ঠিক আছে অন্টাৰপ্ৰিনাৰশ্বিপ যিহেতু তোমালোকে জানা চাগে যে 2 lakhs অন্টাৰপ্ৰিনাৰ্ছক 2 lakhs ইচ ৰুপিজ গভৰ্ণমেণ্টে দিব ৰিচেণ্টলি ডিক্লেয়াৰো কৰিছে আমাৰ চিফ মিনিষ্টাৰে চ' এইটো ৰিলেটেড অন্টাৰপ্ৰিনাৰশ্বিপ ইজ ওৱান অফ দ্য কি পইণ্টছ ইন দ্য বাজেট অ'কে নাও GSDP is rupees 5.5 lakh crore. What is GSDP? GSDP is gross state domestic product. গ্ৰছ ষ্টেট ডমেষ্টিক প্ৰডাক্ট মানে যোনটো আমাৰ ষ্টেটৰ যিমান ইনকাম হৈ আছে যিমান ষ্টেটৰ যিমান বিজনেছ হওক যিমান ছাৰ্ভিচেছ হওক যোনটো গভমেণ্টৰ ওচৰত পইচা যায় যিমান ষ্টেটৰ ইনকাম হৈ থাকে যিমানেই হওক গভমেণ্ট জবছৰ পৰা হওক প্ৰাইভেট ছাৰ্ভিচেছ বা বেলেগ যি নহওক সেইটো হয় গ্ৰছ ষ্টেট ডমেষ্টিক প্ৰডাক্ট মানে ষ্টেটৰ গোটেই ইনকামটো অ'কে So GSDP in Assam is rupees 5.5 lakh crore in 2023-24. This is projected and this is 17th all over India. This point is very important. যে আমাৰ যোনটো GSDP হয় সেইটো অল অভাৰ ইণ্ডিয়াত কিমান ৰেংক হয় মানে কিমান নম্বৰত আছো আমি ইন টাৰ্মছ অফ GSDP প্ৰজেকশ্যন চ' আছাম ইজ 17th all over India. Okay. চ' সেইখিনি আমাৰ হাইলাইটছৰ মেইন হাইলাইটছ চ' ফাৰ্দাৰ যোৱাৰ আগত আমি বাজেটৰ কিছুমান টাৰ্ম আছে যোনবোৰ আগতে আমি বুজি ল'ম তাৰপিছত উইল প্ৰচিড চ' ডেট উই কেন আণ্ডাৰষ্টেণ্ড দ্য টপিকছ প্ৰপাৰলি আই মিন দ্য কি পইণ্টছ প্ৰপাৰলি চ' সেইটোৰ আগত মই তোমালোকক কৈ দিওঁ যে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চ' প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু যদি ভিডিঅ'খন ভাল লাগে দেন ভিডিঅ'টো লাইক কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা অ'কে জাষ্ট 2 minutes উইল বি কণ্টিনিউ Just a minute. Okay. So before beginning the budget, there are some important points that we need to know. যোনটো আমাৰ বাজেট থাকে সেইটো জেনেৰেলি তিনিটা ফাণ্ডত ক্লাছিফাই কৰা থাকে ফাৰ্ষ্ট হ'ল আমাৰ কনচলিডেটেড ফাণ্ড ছেকেণ্ড হ'ল কণ্টিনজেঞ্চি ফাণ্ড আৰু তিনি নম্বৰটো হ'ব পাব্লিক একাউণ্ট
আমি ডিটেইলত ষ্টাডি কৰিম যে কনচলিডেটেড ফাণ্ড, কণ্টিনজেঞ্চি ফাণ্ড আৰু পাব্লিক একাউণ্ট কি হয়। So first is the consolidated fund. Consolidated fund, it is the most important of all government funds. This is the most important of all government funds. सबसे बेसी important হয় কিয় ইয়াত সব বেছি যিমান revenues থাকে গভর্নমেন্টৰ সব included হয় ঠিক আছে it includes all the revenues raised by the government. গভর্নমেন্টে যিমানে রেভিনিউ রেজ করে ইন দ্য ফর্ম অফ ট্যাক্সেস, ইন দ্য ফর্ম অফ জিএসটি, ষ্টেট জিএসটি, ইন দ্য ফৰ্ম অফ যেতিয়া আমি চালান কাটে বা যি হওক গভৰ্নমেণ্টৰ যোনটো শ্বেয়াৰ থাকে কোম্পানীবোৰত সেইবোৰো চব কনচিলিডেটেড ফাণ্ডত হয়, চব ইনক্লুডেড থাকে। অ'কে, ঠিক আছে। অল ৰিজাৰ্ভছ, অল ৰেভিনিউজ ৰেজ বাই দ্য গভৰ্নমেণ্ট, ইট কনজিষ্ট অফ বৰোড মানি, যোনটো গভৰ্নমেণ্টে বড়ো কৰে বেলেগৰ পৰা, চেণ্টাৰৰ পৰা ধৰি লোৱা, বেলেগ কাণ্ট্ৰিৰ পৰা, বেলেগ বেংকৰ পৰা বৰোড মানি। দেন ৰিচিভ ফ্ৰম লোনছ, যোনটো লোনছ দিয়া হয়, যোনটো ষ্টেট গভৰ্নমেণ্টে লোনছ দিয়ে তাৰ পৰা যোনটো পইচা আহে সেইটো ইয়াতে ইনক্লুডেড হয়। ৰিচিভ ফ্ৰম লোনছ, দেন বৰোড মানি, ৰিচিভ ফ্ৰম লোনছ, দেন বাকী যি নহওক যোনটো ধৰি লোৱা গভৰ্নমেণ্টে এটা কোনোবা এটা কোম্পানীত নিজৰ ষ্টেকটো বিকিলে, কাৰোবাক বিকিলে, প্ৰাইভেট প্লেয়াৰক বিকিলে, তো সেইটো যোনটো ফাণ্ড হ'ব, অল দ্য ইম্পৰ্টেণ্ট থিংছ উইল বি ইন দ্য কনচলিডেটেড ফাণ্ড। আৰু কনচলিডেটেড ফাণ্ডৰ পৰা পইচা উঠাবলৈ বা পইচা তাত জমা কৰিবলৈ পাৰ্লিয়ামেণ্টাৰী এপ্ৰুভেল ইজ ৰিকুৱাৰ্ড। পাৰ্লিয়ামেণ্ট এপ্ৰুভেল is required to access this fund. To access the consolidated fund, parliament approval is required. Okay. Okay. So these are the things related to consolidated fund. So this is the first. Second thing is contingency fund. Contingency fund. যদি তোমালোকে contingency wordৰ meaningটো জানা, then contingency means emergency. This fund is not used in regular basis. It is only used when there is some kind of emergency or some kind of exigency for the government. যদি কিবা emergency বা exigency situation থাকে যে বেলেগ ফাণ্ডৰ পৰা ধৰি লোৱা পইচা বেলেঞ্চত আছে, যে মানে ইকুৱেল বেলেঞ্চত আছে, তো মানে পইচা উঠাবলৈ বেলেগ ফাণ্ডত sufficient amount নাই, then the government will use the contingency fund. Okay. So contingency fund is nothing but it is an emergency fund of the government. It is the emergency fund. Next thing is public account. Okay. So public account যোনটো হয়, public account মানে যে যোনটো পইচা পাব্লিক একাউণ্টত থাকে সেইটো পাব্লিকৰ পইচা হয়। যেনেকৈ ধৰি লোৱা ফৰ এক্সাম্পল প্ৰভিডেণ্ট ফাণ্ড, যোনটো ষ্টেট গভৰ্ণমেণ্টৰ জব থাকে তাত চেলেৰীৰ এটা পাৰ্ট প্ৰভিডেণ্ট ফাণ্ডত যায়। চ' সেইটো পইচা পাব্লিকৰ পইচা হয়, সেইটো গভৰ্ণমেণ্টৰ পইচা নহয়। সেইটো এগেইনষ্টত গভৰ্ণমেণ্টে পাব্লিকক ইণ্টাৰেষ্টটো দিয়ে। There is a particular interest rate which the government pays to the public, which the government has to pay to the public. So in case of public account, the government acts as a banker. The government will act as a banker in case of public account because it keeps the public funds. ঠিক আছে, it will keep the public fund, but like তাহাঁতি গভৰ্ণমেণ্টে এইটো পইচা ইউজ কৰিব নোৱাৰে, মানে ইউজ কৰিব পাৰে বাট পইচাটো তাহাঁতৰ নহয়। দে হেভ টু ৰিটাৰ্ণ দ্য মানি উইথ ইণ্টাৰেষ্ট টু দ্য পাব্লিক ৱেন এভাৰ ইট ইজ ৰিকুৱাৰ্ড। চ' এক্সাম্পলছ আৰ প্ৰভিডেণ্ট ফাণ্ড, another example is small saving account. Small savings account.
Next thing, just a minute. So next important things are the revenue receipt and expenditure. Revenue receipt and expenditure. Revenue receipt and expenditure মানে it includes all the receipts. Receipt মানে যোনটো গভৰ্ণমেণ্টে পইচা পায় আৰু expenditure মানে যোনটো গভৰ্ণমেণ্টৰ খৰচ হয়. Receipt means in, expenditure means money out. Receipt is money in, this receipt means money in, expenditure means money out. So revenue receipt মানে it includes all the funds except sale or creation of assets. চেল অৰ ক্ৰিয়েশ্যন অফ এছেটছ মানে ধৰি লোৱা গভৰ্ণমেণ্টৰ এটা কোনোবা এটা প্ৰপাৰ্টি আছে বা ধৰি লোৱা গভৰ্ণমেণ্টৰ কোনোবা এটা কিবা এটা বস্তু গভৰ্ণমেণ্টে কিনিব লাগে অ'কে চ' কিবা এটা যদি গভৰ্ণমেণ্টে কিনিব লাগে এটা প্ৰজেক্টৰ কাৰণে ধৰি লোৱা গভৰ্ণমেণ্টৰ এটা এক্সপেণ্ডিচাৰ হয় আৰু সেইটো এগেইনষ্টত এটা এছেট ক্ৰিয়েট কৰিব গভৰ্ণমেণ্টে চ' এক্সক্লুডিং দিছ থিংছ মানে এক্সক্লুডিং এভৰিথিং দেট ইজ ৰিলেটেড টু এছেটছ এভৰিথিং উইল কাম আণ্ডাৰ ৰেভিনিউ ৰিচিপ্ট এণ্ড এক্সপেণ্ডিচাৰ ঠিক আছে মানে যেনেকে ধৰি লোৱা গভৰ্ণমেণ্টে টেক্স লয় চ' দেট ইজ ৰেভিনিউ ৰিচিপ্ট অ'কে যেনেকে ধৰি লোৱা গভৰ্ণমেণ্টে চেলেৰি দিয়ে অ'কে আই উইল শ্ব' ইউ দ্য এক্সাম্পলছ ৰেভিনিউ ৰিচিপ্টৰ এক্সাম্পল আৰু ৰেভিনিউ এক্সপেণ্ডিচাৰ ৰেভিনিউ ৰিচিপ্টৰ এক্সাম্পল হ'ল যোনটো গভৰ্ণমেণ্টে টেক্স কালেক্ট কৰে ঠিক আছে গভর্নমেন্টের ট্যাক্স ইজ দ্য মোস্ট অ্যাপ্রোপ্রিয়েট এক্সাম্পল অফ রেভিনিউ রিসিপ্ট এন্ড রেভিনিউ এক্সপেন্ডিচারের এক্সাম্পল হল যেনেকি গভর্নমেন্টে স্যালারি দিয়ে নেক্সট গভর্নমেন্টে ধৰি লোৱা সাবসিডিজ দিয়ে স্যালারি দিয়ে সাবসিডিজ দিয়ে ঠিক আছে ধৰি লোৱা গভৰ্নমেন্টে কিবা ইন্টারেস্ট পে কৰিব লাগে ইন্টারেস্ট পেমেন্টস ওকে ধৰি লোৱা গভৰ্ণমেণ্টে আগত এটা কিবা এটা লোন লৈছিলে সেইটো ইণ্টাৰেষ্ট পে' কৰিব লাগে গভৰ্ণমেণ্টে বহুত কিবা বস্তুত মানুহক ছাবচিডি দিয়ে ছাবচিডিজ দিব লাগে গভৰ্ণমেণ্ট এমপ্লয়িজবোৰক চেলেৰি দিয়ে চেলেৰি দিব লাগে চ' সেইবোৰ চব ৰেভিনিউ এক্সপেণ্ডিচাৰত আহিব আৰু ৰেভিনিউ ৰিচিপ্টত মষ্ট এপ্ৰপ্ৰিয়েট ইজ টেক্স অ'কে চ' দিজ আৰ দ্য থিংছ ইনক্লুডেড ইন ৰেভিনিউ ৰিচিপ্ট এণ্ড এক্সপেণ্ডিচাৰ নেক্সট ইজ কেপিটেল ৰিচিপ্ট এণ্ড এক্সপেণ্ডিচাৰ capital receipt and expenditure. Capital receipt and expenditure কি হয় সেইটো only related to assets. This is completely related to assets, related to sale or creation of assets. যেনেকি capital receipt example হল liquidation of assets. লিকুইডেশ্যন অফ এছেটছ মিনছ ধৰি লোৱা গভৰ্ণমেণ্টৰ কিবা এটা লেণ্ড আছে বা গভৰ্ণমেণ্টৰ কিবা এটা প্ৰপাৰ্টি আছে যোনটোত গভৰ্ণমেণ্টৰ ষ্টেক আছে আৰু গভৰ্ণমেণ্টে সেইটো বস্তু কি কৰিলে প্ৰাইভেট প্লেয়াৰক বিকি দিলে চ' তাৰপৰা যোনটো পইচা আহিব সেইটো হ'ল ৰিচিপ্ট দেট ইজ কল্ড কেপিটেল ৰিচিপ্ট চ' কেপিটেল ৰিচিপ্ট এণ্ড এক্সপেণ্ডিচাৰ এভৰিথিং ইজ ৰিলেটেড টু sale or creation of assets. That is directly related to assets. Okay, so that is capital receipt. Another thing is capital expenditure. Capital expenditure. What is capital expenditure? Capital expenditure মানে যোনটো গভৰ্ণমেণ্টে খৰচ কৰে to create an asset. Okay, to create an asset. ধৰি লোৱা গভৰ্ণমেণ্টে কিবা এটা প্ৰজেক্টৰ কাৰণে মেচিনাৰী কিনিলে
So that is an asset. So সেইটো কাৰণে যোনটো খৰচ হ'ল that will come under capital receipt and expenditure. So things are very easy. Revenue receipt and expenditure মানে everything else, everything except the asset creation or sale. মানে যোনটো গভৰ্ণমেণ্টে কিবা প্ৰপাৰ্টি বা কিবা এছেট কিনাৰ বাহিৰে যোনবোৰ গভৰ্ণমেণ্টৰ ৰিচিপ্ট আৰু এক্সপেণ্ডিচাৰ থাকিব সেইবোৰ ৰেভিনিউ ৰিচিপ্ট, আৰু যোনটো অনলি ৰিলেটেড টু চেল অৰ ক্ৰিয়েশ্যন অফ এছেটছ দেট ইজ কেপিটেল ৰিচিপ্ট. অ'কে, চ' ইটছ ভেৰি চিম্পল. নেক্সট থিং, এতিয়া চোৱা, এতিয়া ৰেভিনিউ ৰিচিপ্ট এণ্ড ৰেভিনিউ এক্সপেণ্ডিচাৰ. এতিয়া গভৰ্ণমেণ্টে ৰেভিনিউ ৰিচিপ্ট কিবা থাকিব যোনটো গভৰ্ণমেণ্টৰ টেক্স চেক্সৰ পৰা পইচাবোৰ আহে, আৰু এটা গভৰ্ণমেণ্টৰ এক্সপেণ্ডিচাৰ থাকিব যেনেকৈ গভৰ্ণমেণ্টে চেলেৰি দিয়ে, ছাবচিডি দিয়ে, ইণ্টাৰেষ্ট পে'মেণ্ট কৰে. এতিয়া ধৰি লোৱা যে গভৰ্ণমেণ্টৰ যোনটো পইচা আহিলে, ধৰি লোৱা যে গভৰ্ণমেণ্টৰ ৰেভিনিউ ৰিচিপ্ট, যোনটো ৰেভিনিউ ৰিচিপ্ট আছে, ৰেভিনিউ ৰিচিপ্ট মানে পইচা আহাটো. অ'কে, ৰেভিনিউ ৰিচিপ্ট মিনছ মানি ইন, ৰিচিপ্ট মিনছ মানি ইন, আৰু ৰেভিনিউ এক্সপেণ্ডিচাৰ. এতিয়া যদি কি হয়, গভৰ্ণমেণ্টৰ ৰেভিনিউ এক্সপেণ্ডিচাৰ মানে গভৰ্ণমেণ্টৰ যিমান খৰচ হ'ল, সেইটো যদি গভৰ্ণমেণ্টৰ ওচৰত যিমান পইচা আহিলে সেইটো এক্সপেণ্ডিচাৰ হ'ল মানি আউট. গভৰ্ণমেণ্টৰ যোনটো ৰেভিনিউ এক্সপেণ্ডিচাৰ হয় সেইটো যদি গভৰ্ণমেণ্টৰ ৰেভিনিউ ৰিচিপ্টতকৈ বেছি হৈ যায়, মানে আমাৰ খৰচটো আমাৰ পোৱা পইচাতকৈ বেছি হৈ যায়, তেতিয়া আমাৰ ওচৰত এটা ডেফিচিট আহিব, হয় নাই? যদি তোমালোকে ভাবা যদি গভৰ্ণমেণ্টে এক্সপেণ্ডিচাৰৰ কাৰণে খৰচ কৰিলে 700 টকা আৰু গভৰ্ণমেণ্টৰ ৰিচিপ্টত আহিলে অকল 500 টকা, তেতিয়া মাইনাছ কৰি দিলে 200 টকাৰ এটা ডেফিচিট আহি গ'ল, 200 টকা কম পৰি গ'ল. দিছ ডেফিচিট ইজ ন'ন এজ ৰেভিনিউ ডেফিচিট. This deficit is known as revenue deficit. Revenue deficit. Okay. So up to this, does anyone have any doubt? Cover kiba doubt ase jodi hodibo para comment section ot. Up to this, if anyone has any doubt. Okay. So these things are revenue receipt and revenue deficit. Revenue deficit. Next thing is the most important thing in budget, that is the fiscal deficit. Fiscal deficit. ফিজিকেল ডেফিচিট. এতিয়া ফিজিকেল ডেফিচিট মানে কি? ফিজিকেল ডেফিচিট মানে ধৰি লোৱা অল টোটেল যোনটো গভৰ্ণমেণ্টৰ ৰিচিপ্ট থাকিব, মানে টোটেল গভৰ্ণমেণ্টে যিমান পইচা পাব আছে, যিমান পইচা গভৰ্ণমেণ্টে টোটেল পাব, ইনক্লুডিং দ্য কেপিটেল ৰিচিপ্ট এণ্ড দ্য ৰেভিনিউ ৰিচিপ্ট, ইনক্লুডিং এভৰিথিং, যোনটো টোটেল ৰিচিপ্ট থাকিব, সেইটো যদি লেছ দেন টোটেল এক্সপেণ্ডিচাৰ হৈ যায়, মানে গভৰ্ণমেণ্টৰ যিমান খৰচ টোটেল, ধৰি লওক গভৰ্ণমেণ্টে টোটেল খৰচ কৰিলে 500 টকা আৰু গভৰ্ণমেণ্টৰ ওচৰত পইচা আহিলে 300 টকা. চ' 300 টকা যদি পইচা আহে, তো গভৰ্ণমেণ্টে 500 টকা ক'ৰ পৰা খৰচ কৰিব? 300 টকা যদি গভৰ্ণমেণ্টৰ ওচৰত পইচা আহে, তো গভৰ্ণমেণ্টে 500 টকা ক'ৰ পৰা খৰচ কৰিব? তো গভৰ্ণমেণ্টে কি কৰিব? 200 টকা সি বৰ কৰিব. গভৰ্ণমেণ্টে কি কৰিব? 200 টকা সি বৰ কৰিব. চ' দিছ ইজ দ্য বৰয়িংছ. This is the borrowings. So this difference 500 minus 300, this 200, that is the borrowings. This thing is called the fiscal deficit. So বহুত জেগাত তুমি চাবা যে fiscal deficit আৰু borrowings same বস্তু ধৰা হয়. So এইটো actually হয়ও. Borrowings মানে কি? ধৰি লোৱা এতিয়া total receipt 300 টকা আছে, যেনেকি ইয়াত total গভৰ্ণমেণ্টৰ ওচৰত পইচা আহিলে 300 টকা আৰু গভৰ্ণমেণ্টে টোটেল খৰচ কৰিব 500 টকা. 200 টকা ক'ৰ পৰা আহিব? 200 টকা গভৰ্ণমেণ্টে কি কৰিব? বৰ কৰিব. চ' যোনটো পইচা সি এক্সট্ৰা বৰ কৰিলে সেইটো হ'ল আমাৰ বৰয়িংছ অৰ ফিজিকেল ডেফিচিট. ক্লিয়াৰ? অ'কে. So this is the fiscal deficit. Next thing, the last thing is the primary deficit. Primary deficit. This fiscal deficit thing is very important. এইটো এক্সামত বহুত টাইম fiscal deficitৰ ফিগাৰটো আছে আমাৰ লগত, এইটো আমি চাম. So this thing can be asked in the exam. Primary deficit কি হয়? Fiscal deficit minus interest payments. Fiscal deficit minus interest payments.
ঠিক আছে। চ' যোনবোৰ সেইটোৰ যোনটো টাইপ PDF আছে সেইটো মই টেলিগ্ৰাম গ্ৰুপত ড্ৰপ কৰি দিম ফাইলখন। সেইখন ফাইল ড্ৰপ নকৰোঁ, সেইটো এক্সপ্লেনেশ্যনৰ কাৰণে হয়। যোনটো টাইপ PDF আছে সেইখন মই টেলিগ্ৰামত ড্ৰপ কৰি দিম। So primary deficit is nothing but it is the fiscal deficit minus interest payments. Meaning what? Suppose এতিয়া ধৰি লোৱা যে গভমেণ্টে 200 টকা, যেনেকে আমি চালো 200 টকা গভমেণ্টে বড়ো কৰিলে, ঠিক আছে। এতিয়া ধৰি লোৱা 50 ৰুপিজ, যোনটো এতিয়া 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 কোনটো গভমেণ্ট চলি আছে, এতিয়া বৰোয়িংছ কোনে কৰিলে, ধৰি লোৱা বিজেপিয়ে কৰিলে, এতিয়া গভমেণ্ট বিজেপি চলি আছে। চ' ধৰি লোৱা 50 ৰুপিজ যোনটো আগৰ গভমেণ্ট আছিল, আগত কোন গভমেণ্ট আছিলে, আগত INC আছিলে, কংগ্ৰেছ আছিলে, INC, ঠিক আছে। চ' INC এ ধৰি লোৱা 50 ৰুপিজ আগতে বড়ো কৰা আছিলে, যোনটো মানে পে বেক কৰা বাকী আছিলে। 50 ৰুপিজ ধৰি লোৱা, দিজ আৰ দ্য ইণ্টাৰেষ্ট পেমেণ্টছ লেফ্ট অভাৰ। মানে যোনবোৰ আগৰ গভমেণ্ট যোনটো আছিলে, তাহাঁতি ধৰি লোৱা 50 ৰুপিজ এজ 50 ৰুপিজ যোনবোৰ ইণ্টাৰেষ্ট পেণ্ডিং আছিলে সেইবোৰ পে' কৰা নাই। চ' আগৰ গভমেণ্টে যি কৰক নকৰক, এতিয়া যোনটো গভমেণ্ট থাকিব তাহাঁতৰ সেইটো পে' কৰিব লাগিব। চ' একচুৱেলি দে বৰ'ড 200, বাট from that 50 rupees went for interest payment. So what is remaining 150? So this thing is the primary deficit. This thing is the primary deficit. This thing is the sorry. This thing is the pending interest payments, and 200 is the borrowings. Total borrow কৰিলে 200 টকা, য'ৰ পৰা 50 rupees interest pay কৰি দিলে, বাকী বাচিলে 150, সেইটো হ'ল primary deficit. So I hope the things are clear. আমি ষ্টাৰ্ট কৰিছিলোঁ GSDP পৰা গ্ৰছ ষ্টেট ডমেষ্টিক প্ৰডাক্ট, তাৰপিছত আমি চালোঁ কনচলিডেটেড ফাণ্ড, কণ্টিনজেঞ্চি আৰু পাব্লিক একাউণ্ট। কনচলিডেটেড ফাণ্ড মই বুজালোঁ যে সেইটো চব মষ্ট ইম্পৰ্টেণ্ট ফাণ্ডছ হয়। অ'কে, চ' নেক্সট কণ্টিনজেঞ্চি ফাণ্ড, ইমাৰ্জেঞ্চি ফাণ্ড হয়, সেইটো কেতিয়াবা ইউজ হয়। পাব্লিক একাউণ্ট, দিছ ইজ দ্য পাব্লিক একাউণ্ট, মানে পাব্লিক মানি যোনটো গভমেণ্টৰ ওচৰত থাকে। নেক্সট ৰেভিনিউ ৰিচিপ্ট এণ্ড এক্সপেণ্ডিচাৰ, মানে যোনবোৰ এছেটছৰ বাহিৰে যিমানে চেল হওক আৰু যিমানে পইচা আহে সেইবোৰ ৰেভিনিউ ৰিচিপ্ট এণ্ড এক্সপেণ্ডিচাৰত কাউণ্ট হ'ব। অ'কে, নেক্সট কেপিটেল, জাষ্ট এ মিনিট। Next, capital receipt and expenditure. Capital receipt and expenditure, it is completely related to sale or creation of assets. যোনবোৰ গভমেণ্টৰ assets থাকে সেইবোৰ বিকা বা সেইবোৰ কিনাত, ঠিক আছে। অ'কে, নেক্সট ৰেভিনিউ ৰিচিপ্ট যদি লেছ দেন ৰেভিনিউ এক্সপেণ্ডিচাৰ হয়, তেতিয়াহ'লে ৰেভিনিউ ডেফিচিট পৰিব। আৰু ফিজিকেল ডেফিচিট যদি টোটেল ৰিচিপ্ট লেছ দেন টোটেল এক্সপেণ্ডিচাৰ হয়, তেতিয়া ফিজিকেল ডেফিচিট হ'ব, যোনটোক আমি বৰোয়িং কওঁ, সেইটো গভমেণ্টে বড়ো কৰিব। আৰু ধৰি লোৱা আগৰ গভমেণ্টৰ কিবা ইণ্টাৰেষ্ট পে'মেণ্ট আছিলে, বা সেইটো গভমেণ্টৰো ধৰি লোৱা লাষ্ট ইয়াৰৰ কিবা ইণ্টাৰেষ্ট পেণ্ডিং আছিলে, সেইবোৰ মাইনাছ কৰি যোনটো আমাৰ পইচা ওলাব, যোনটো ডেফিচিট, সেইটো হ'ল প্ৰাইমাৰী ডেফিচিট। অ'কে, চ' নাও উইল চি দ্য বাজেট। বাজেট হাইলাইটছ মই ইমান ডিপলি লাইন বাই লাইন নপঢ়াওঁ, মই জাষ্ট ইম্পৰ্টেণ্ট পইণ্টছখিনি মাৰ্ক কৰি দিম। ইউ ৰিড ইট ইয়ৰ চেল্ফ, ইউ উইল আণ্ডাৰষ্টেণ্ড। অ'কে, চ' মই জাষ্ট সেইবোৰ টাৰ্ম বুজাই দিছোঁ, চ' দেট while reading the budget you don't face any problem. Okay, so Assam budget analysis 23-24. Finance Minister of Assam Ajanta Neo presented the budget for the state on March 16. সেইটো ডেট মনত থবা, কেতিয়া বাজেটখন প্ৰেজেণ্ট কৰিছিলে, March 16, 2023, ভেৰি ইম্পৰ্টেণ্ট। ঠিক আছে, ডেটটো ইম্পৰ্টেণ্ট হয়। জিএছডিপি 5.67 লাখ কৰোৰ, আমি আগতো পঢ়িলোঁ, এমাউণ্টিং টু গ্ৰ'থ অফ 15% অভাৰ 22-23, মানে 22-23 যিমান বাজেট এষ্টিমেট আছিলে তাৰপৰা 15% বাঢ়ি গ'ল জিএছডিপি। অ'কে, এক্সপেণ্ডিচাৰ মানে কিমান খৰচ হ'ব এক্সক্লুডিং ডেট ৰিপে'মেণ্ট মানে যোনবোৰ ধাৰ আছিলে সেইবোৰ ৰিপে' কৰিব লাগিব ন। চ' সেইটো মাইনাছ কৰি যিমান খৰচ হ'ব গভমেণ্টৰ, সেইটো এষ্টিমেট হ'ল 1,35,348 crore, যোনটো ডিক্ৰিজ হ'ল 11% অভাৰ দ্য ৰিভাইজড এষ্টিমেটছ অফ 22-23। আচ্ছা, আৰু দুটা তোমালোকে টাৰ্ম পাবা, এটা হ'ল ৰিভাইজড এষ্টিমেট, এটা হ'ল বাজেট এষ্টিমেট। বাজেট এষ্টিমেট মানে কি, এতিয়া যেনেকে ধৰি লোৱা March 16, 2023 গভমেণ্টে কি কৰিব, এটা প্ৰজেকশ্যন দিব যে সিমান আমাৰ খৰচ হ'ব পাৰে, সিমান পইচা আহিব পাৰে। চ' গভমেণ্টে যোনটো এট ডেট টাইম যোনটো প্ৰজেকশ্যন দিব, ডেট ইজ কল্ড দ্য বাজেট এষ্টিমেট।
Okay, and second thing is the revised estimate. Revised estimate to কি হ'ব, গভৰ্ণমেণ্টে সেইটো প্ৰজেকশ্যন আকৌ মিড ইয়াৰ গৈ চেঞ্জ কৰিব. Okay, mid year, this is the revised estimate mid year. ঠিক আছে, ৰিভাইজ এষ্টিমেট মিড ইয়াৰ, দিছ ইজ দ্য ৰিভাইজ এষ্টিমেট মিড ইয়াৰ, মানে মিড ছেশ্যনত গভৰ্ণমেণ্টে কি কৰিব, নিজৰ যোনটো এষ্টিমেট দিছিলে বাজেট এষ্টিমেটছ আগত যোনবোৰ দিছিলে সেইবোৰক আকৌ গভৰ্ণমেণ্টে চেঞ্জ কৰিব. অ'কে, so সেইটো হ'ল expenditure excluding debt repayment is estimated to be this much, a decrease of 11% over the revise. In addition, debt of rupees will be repaid by the state. Okay, so কিমান debt repay কৰিব সেইটো important হয়, 4,407 crores. Receipts, receipts excluding borrowings. Excluding borrowings মানে যোনটো পইচা গভৰ্ণমেণ্টে পোৱা আছে মাইনাছ borrowings. Borrowings মানে যোনবোৰ গভৰ্ণমেণ্টে লোন হিচাপে লয় মানুহৰ পৰা নহয়, বেলেগ ইনষ্টিটিউশ্যন বা বেলেগ চেণ্টাৰৰ পৰা. So receipts excluding borrowings are estimated to be 1,14,392 crore. This is also very important. Increase 2.33% as compared to the revised estimate of 22-23. Okay. Next thing is revenue surplus. Revenue surplus মানে কি হয়, যে যোনটো গভৰ্ণমেণ্টৰ ওচৰত পইচা আহিব, revenue মানে যোনটো পইচা আহিব. So revenue surplus in 2023 estimated to be 0.5% of GSDP, মানে 2,748 crores. সিমানটো পইচা গভৰ্ণমেণ্টৰ ওচৰত সাৰপ্লাছ থাকিব, whereas a revenue deficit of 3% of GSDP. These things are very important. Revenue deficit কিমান হ'ব, estimate কৰা আছে 3% of GSDP is estimated for 2022-23. In 22-23, state had budgeted a revenue surplus of, okay, this you can remember. Fiscal deficit, very important. Fiscal deficit কিমান project কৰিছে, 3.7%, 3.7% of GSDP. ঠিক আছে, ফিজিক্যাল ডেফিসিটটো হ'ল 3.7% of GSDP. Okay, that is 20,957. Figure is important. Okay, so সেইটো হ'ল আমাৰ বাজেট হাইলাইটস, মেইন হাইলাইটস. তাৰপিছত পলিচি হাইলাইটস. পলিচি কি কি কৰিছে গভৰ্ণমেণ্টে এইবাৰ? ফাৰ্ষ্ট থিং, সাপোৰ্ট ফৰ MSMEs. MSMEs মানে যোনবোৰ মিডিয়াম এণ্ড স্মল স্কেল, মাইক্ৰ' স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজেছ থাকে, MSMEs, সেইবোৰৰ কাৰণে গভৰ্ণমেণ্টে কি কৰিছে সেইটো চোৱা. দ্য মুখ্যমন্ত্ৰী স্বনিয়োজন মিছন স্কিম. মুখ্যমন্ত্ৰী স্বনিয়োজন মিছন স্কিম, নামটো বহুত ইম্পৰ্টেণ্ট হয় নামবোৰ. মুখ্যমন্ত্ৰী স্বনিয়োজন মিছন স্কিম proposes to promote micro entrepreneurship among families below the poverty line and low income households. Under the scheme, used seed capital of 2 lakh rupees. সেইটো মই সেশনৰ আগত ক'লো, 2 lakh rupees দিয়া হ'ব. Each will be given to 1 lakh beneficiaries. The sectors covered under the scheme will include manufacturing, সেইবোৰো মানুহক দিয়া হ'ব, food processing and handicraft. A further 1 lakh youth entrepreneurs will be provided project based subsidies. Okay. Mukhyamantri Awas Yojana. The government proposes to provide housing to 1 lakh beneficiaries in 2023-24. बहुत important scheme और नाम बोलते. Mukhyamantri Ayushman Akhom Yojana. Health insurance coverage amounting to 5 lakh rupees would be extended. সেইটো important হয়. Health insurance কিমান দিব? 5 lakh rupees or health insurance কেইটা মানুহ? 27 lakh additional families. Okay. Mission for prevention of child marriage. All Gram Panchayat secretaries will be designated as child marriage prevention officers. All যিমান গ্রাম পঞ্চায়েত সেক্রেটারিজ থাকিব তাহাতক চাইল্ড ম্যারেজ প্রিভেনশন অফিসার্স হিসাবে দিয়া হ'ব. These officers will ensure prohibition of child marriage, protection of victims and prosecution of offenders. The scheme aims to make Assam free of child marriage by 2026. This year is very important. Direct question সুধিব পাৰে যে মিশন ফৰ প্ৰিভেনশন অফ চাইল্ড মেৰেজত কোনটো ইয়াৰলৈকে আমি টাৰ্গেট কৰিছো যে অসমক ফ্ৰী অফ চাইল্ড মেৰেজ কৰিব লাগে. চ' সেইটো 2026. চ' সেইখন পেজ এবাৰ চাই লওঁ, মই নেক্সট পেজলৈ গৈ আছোঁ.
So we'll move on to the next slide. Next slide, budget estimates 2023-24 সেইবোৰ চাই ল'বা total expenditure কিমান হয় excluding debt repayment ঠিক আছে is targeted as 1,35,348 crore. Just a minute. আচ্ছা সেইটো ৰিপিটেশ্যন হয় বাট ষ্টিল চাই ল'ব বস্তুবোৰ ৰেভিনিউ সাৰপ্লাস ফিস্কেল ডেফিচিট মোষ্টলি সেইটো ৰিপিটেশ্যন হয় okay but still we can consider this next page budget 20 key figures সেইটো বহুত important হয় so ইয়াতে আমি total expenditure যিমান আছে total expenditure repayment of debt মানে total expenditure মানে total খৰচ যোনটো হ'ব মাইনাছ যোনটো আমাৰ ধাৰত পইচা যোনটো দিব লাগে এক্সট্ৰা যোনটো বাকি থাকিব সেইটো মাইনাছ কৰি নেট এক্সপেণ্ডিচাৰ কিমান হয় সেইখিনি ইম্পৰ্টেণ্ট হয় okay so net expenditure যোনটো হয় সেইখিনি বহুত ইম্পৰ্টেণ্ট হয় just a minute এতিয়া চোৱা ৰিপিট নেট এক্সপেণ্ডিচাৰ 23-24 বাজেট এষ্টিমেট সিমান আগতো পঢ়িছো টোটেল ৰিচিপ্টছ আৰু বৰোইংছ নেট ৰিচিপ্টছ সিমান ফিস্কেল ডেফিচিট expenditure minus revenue e minus r means expenditure minus revenue তো expenditure minus revenue fiscal deficit কিমান percent that is the 3.7% of GSDP these things are very important ঠিক আছে ডাইরেক্ট কোশ্চেন আহিব পাৰে যে কিমান পার্সেন্ট হয় GSDP fiscal deficit amount of 20,957 crore revenue balance মানে যিমান সারপ্লাস থাকিব হেতু আমি চাইছিলো 2,748 or 0.5% of GSDP primary deficit or definition মই বুজালো হেতু 2.1% of GSDP 12,141 crore তোমালোকৰ এইবোৰ নালাগে 22-23 revised estimates বোৰ নালাগে just you see this 23-24 budget estimate just see these figures okay next next revenue expenditure কিমান revenue expenditure to চাই ল'বা কিমান হয় 1,11,337 crores এইটো আমি কৈছিলো revenue expenditure salaries pensions interest grants and subsidies ঠিক আছে this thing is very important যে revenue expenditure কোনবোৰ expenditure হয় যোনবোৰ capital expenditure মানে rather excluding everything that is spent or that is collected from sale or creation of assets or বাহিৰে যোনবোৰ expenditure খৰচ হ'ব গভৰ্ণমেণ্টৰ যেনেকৈ salary দিয়া subsidy দিয়া pension দিয়া সেইবোৰ গোটেই revenue expenditure সেইটোৱে okay capital outlay is proposed to be this capital outlay indicates the expenditure towards creation of assets আমি আগতে পঢ়ি ললো এইবোৰ 23-24 loans and advances by the states are expected to be 189 crore ঠিক আছে ইমান লোনস এন্ড এডভান্সেস স্টেটসে হেৰি কৰিব ওকে নেক্সট মিসক্লাসিফিকেশন অফ গ্ৰান্টস ইন এড সেইটো বস্তু ইম্পৰ্টেণ্ট হয় কেলে সেইটো বস্তু যোনটো আমাৰ কেগ আছে কেগে সেইটো বস্তু পইণ্ট আউট কৰিছে এইটো কেপিটেল এক্সপেণ্ডিচাৰ বা আসাম ইনক্ৰিজ ফ্ৰম দিস মাচ টু দিস However, CAG noted that the state had persistently classified grants in aid for creation of capital assets as capital expenditure between this and this. Grants in aid disbursed by the grantor should be classified as revenue expenditure irrespective of the purpose. মানে ইয়াত কি কৈ আছে যোনবোৰ গ্ৰান্টস দিয়া হয় গ্ৰান্টস ইন এড মানে যোনবোৰ গ্ৰান্ট মানে গ্ৰান্ট আৰু লোন বেলেগ হয় তুমি যদি কাৰোবাক গ্ৰান্ট দিয়া সেইটো তুমি মানে ৰিটাৰ্ণ পইচা ল'ব নোৱাৰা মানে ৰিটাৰ্ণ পইচা নোলোৱা কিন্তু যদি তুমি কাৰোবাক লোন দিয়া সেইটো তুমি উইথ ইণ্টাৰেষ্ট পইচা ৰিটাৰ্ণ ল'বা চ' গ্ৰান্টছটো আমি উইদাউট ইণ্টাৰেষ্ট কৰোঁ মানে সেইটো আমি পইচাটো ৰিটাৰ্ণ নলওঁ জাষ্ট আমি এনেই দিওঁ চ' গ্ৰান্টছ যোনটো হয় সেইটো একচুৱেলি ৰেভিনিউ এক্সপেণ্ডিচাৰত আহিব লাগে বাট আমাৰ গভৰ্ণমেণ্টে কি কৰিলে গ্ৰান্টছ ইন এডখন কেপিটেল এক্সপেণ্ডিচাৰত এতিয়ালে ইনক্লুড কৰি আছিলে ঠিক আছে চ' ইট শুড বি ইনক্লুডেড ইন ৰেভিনিউ এক্সপেণ্ডিচাৰ এইখন পেৰাগ্ৰাফ ভালকে পঢ়িবা ইম্পৰ্টেণ্ট হয় সুধিবও পাৰে নুসুধিবও পাৰে বাট ইট ষ্টিল ইম্পৰ্টেণ্ট বাট কেপিটেল এক্সপেণ্ডিচাৰ উই কেনট ইনক্লুড ইট ঠিক আছে নেক্সট এক্সপেণ্ডিচাৰ বাজেট ইয়াত সেম বস্তুবোৰ বেলেগকে লিখা আছে মানে যোনবোৰ আমি পেৰাগ্ৰাফত পঢ়ি আহিছোঁ সেইবোৰ বস্তুৱে আকৌ চাৰ্টত লিখা আছে যোনটো ৰেভিনিউ এক্সপেণ্ডিচাৰ সিমান হ'ব কেপিটেল আউটলে সিমান হ'ব ঠিক আছে লোনছ গিভেন বাই দ্য ষ্টেট সিমান সেম বস্তু হয় অ'কে নেক্সট কমিটেড এক্সপেণ্ডিচাৰ সেইটো পাৰ্ট তোমালোকে পঢ়ি ল'বা কি হয় টিপিকেলি ইনক্লুড এক্সপেণ্ডিচাৰ অন পে'মেণ্ট অফ চেলাৰিজ পেনশ্যনছ এণ্ড ইণ্টাৰেষ্ট
ঠিক আছে, যোনটো চেলাৰী পেনশ্যন আৰু ইণ্টাৰেষ্টত যোনটো এক্সপেণ্ডিচাৰ হয় দেট ইজ কমিটেড এক্সপেণ্ডিচাৰ। নেক্সট চেক্টৰ ৱাইজ এক্সপেণ্ডিচাৰ 23-24, this you can read, you may skip, but you have to read this part. You have to read this part. This part is very important. This one, budget provisions 2023-24, যে কোনটো স্কিমত কিমান কিমান পইচা ঢালা আছে, কিমান কিমান পইচা গভৰ্ণমেণ্টে ইনভেষ্ট কৰিম বুলি ভাবিছে, কিমান এল'কেট কৰিছে। Okay, so this thing is important. Like rupees 6,933 crore has been allocated for government primary schools. 6,424 crore has been allocated for assistance to non-government secondary schools. Capital outlay on roads and bridges of Thiman allocated Orundoy scheme of Thiman, both important. Child welfare of Thiman, district police of Thiman, rural health of Thiman, medical education and training research of Thiman. যিমান amount বোৰ আছে তাতে অৰুণোদয় স্কিমখন বহুত ইম্পৰ্টেণ্ট হয়। So সবেই important হয়, but you have to read these things. At least these amounts you have to read. These budget provisions, this thing is important. Okay, this thing is important to read. Next. নেক্সট ৰিচিপ্টবোৰ চাব পাৰা, ছেইম বস্তু লিখা আছে। অ'কে, গ্ৰাণ্টছ কিমান হয়, গ্ৰাণ্টছ আমি মানে আমাৰ ষ্টেটে চেণ্টাৰৰ পৰা কিমান গ্ৰাণ্ট পাব। গ্ৰাণ্ট ফ্ৰম দ্য চেণ্টাৰ ইজ এষ্টিমেটেড এট 45,121 crore। ঠিক আছে, এইবোৰ পঢ়ি চাব পাৰা। টোটেল ৰেভিনিউ ৰিচিপ্টছ কিমান হয়, সিমান ডেপথত নালাগে, বাছ জাষ্ট ওপৰে ওপৰে পঢ়িলে হ'ল। ঠিক আছে, ফৰ এক্সাম্পল, বাট এনিৱেজ ইউ কেন ৰিড দিছ। টোটেল ৰেভিনিউ ৰিচিপ্টছ ইজ ইমান। Okay, devolution, grants from the states on tax revenue, recovery of loans of কিমান পইচা পাব গভৰ্ণমেণ্টে। ব্ৰেকআপ অফ দ্য ষ্টেট গভৰ্ণমেণ্ট ৰিচিপ্টছ, এইটো চাব পাৰা নাচাবও পাৰা, বাট ষ্টিল আই উইল এক্সপ্লেইন ইউ দিছ। See this. Okay. So states own tax কিমান ৰিচিপ্ট হ'ব, 30,002 crore। states own non-tax revenue ইমান হ'ব ৰিচিপ্ট। শ্বেয়াৰ ইন চেণ্ট্ৰেল টেক্সেছৰ পৰা শ্বেয়াৰ ইমান পাব। গ্ৰাণ্টছ ইন এড ফ্ৰম চেণ্টাৰ 45,121 crore ইমান। ৰেভিনিউ ৰিচিপ্ট টোটেল ইমান হ'ব। ঠিক আছে, অ'কে। নেক্সট, in 23-24, state GST is estimated to be the largest source of own tax revenue. State GST revenue is estimated to increase by 19% over the revised estimates of 2023. The amount is expected higher than budgeted. Okay, এইটো point ইয়াত important হয়. So, in 23-24, state GST is estimated to be largest source of own tax revenue. State GST revenue is estimated to increase by 19%. যোনটো 22-23 ৰিভাইজড এষ্টিমেটছ আছিলে, তাৰপৰা যোনটো আমাৰ ষ্টেট জি এছ টি ৰেভিনিউ কালেক্ট হ'ব, সেইটো এষ্টিমেটেড আছে যে সেইটো 19% ইনক্ৰিজ হ'ব আগৰ পৰা। Sales tax VAT constitutes 26% of Assam's own tax revenue. Revenue from state excise of taxes, vehicles of expected to increase by 29%. এইবোৰ ইমান ডেপথত নালাগে, but still you can read it out. Okay, next. এইবোৰ definition পঢ়িব পাৰা। Assam Fiscal Responsibility and Budget provides annual targets to progressively reduce the outstanding liabilities. Revenue balance, it is the difference of revenue expenditure and revenue deficit. যদি ইয়াতে revenue balance ত যদি revenue expenditure, revenue receipt হচ্ছে বেশি হয়ে যায়, then this revenue balance will be called revenue deficit. তো আমি আগতে পঢ়া। Okay, fiscal deficit, same things লিখা আছে, পঢ়ি চাব পাৰা। Outstanding liabilities, যোনবোৰ liabilities মানে যোনবোৰ গভৰ্ণমেণ্টে বেলেগক দিব লাগে। So outstanding liabilities is the accumulation of total borrowings at the end of a financial year. It also includes any liabilities on public account. Public account মানে যোনটো provident fund, ধৰি লোৱা এতিয়া তুমি এটা জব কৰি আছা, তুমি জবখন ৰিজাইন কৰিলা। So তোমাক গভৰ্ণমেণ্টে লগালগ পইচা নিদিয়ে, অলপ টাইম লাগে। So সেইবোৰ যোনটো আউটষ্টেণ্ডিং থাকে PF একাউণ্ট বা পেঞ্চন একাউণ্টত, সেইবোৰ গোটেই কাউণ্ট হৈ যায়। Outstanding liabilities. Outstanding liabilities are estimated to decrease to 19.5% of GSDP by the end of 28-29. Again, an important point. The outstanding liabilities decrease হৈ যাব 19.5% of GSDP. As of at the end of March 2024, outstanding liabilities is estimated to be 24.4%. Again, important. মানে March 2024 লগে, মানে next financial year লগে, যোনটো আমাৰ আউটষ্টেণ্ডিং লাইবিলিটিজ থাকিব, that is expected to be 24.4% of GSDP. Okay, next. Comparison of state expenditure on key sectors. Education.
Assam has allocated 16.8% of its expenditure on education. এইটো বহুত important হয় point. আসামে আমাৰ গভৰ্ণমেণ্টে কিমান 16.8% যিমান এক্সপেণ্ডিচাৰ হ'ব তাৰ এডুকেশ্যন ইন 2023-24 দিছ ইজ হায়াৰ দেন দ্য এভাৰেজ এলোকেশ্যন ফৰ এডুকেশ্যন বাই ষ্টেটছ ইন 2022-23 হেল্থ আসামে কিমান হেল্থৰ কাৰণে কিমান কৰিলে 5.6% জাষ্ট ৰিমেম্বাৰ দ্য পাৰ্চেণ্টেজেছ ৰুৰেল ডেভেলপমেণ্টৰ কাৰণে 3.3% আৰ্বান ডেভেলপমেণ্টৰ কাৰণে 3% police Assam is allocated 5.8% towards police of its total towards police which is higher than the average expenditure roads and bridges of 9.3%. So these are the important points of the budget. So jiman important points ase try to read the whole budget aru jiman points মই mark কৰি দিলো try to read them specifically ঠিক আছে so সেইটোৱে হ'ল আমাৰ session. So if you like the video and if you haven't still subscribed to our channel then please subscribe to our channel. আমি quality content provide কৰি থাকো frequently, so I hope you like this content also. So please subscribe to our channel আৰু যদি ভিডিঅ'খন ভাল লাগিছে then please like and subscribe, do subscribe. Bye bye, thank you.